নমস্কার প্রিয় দর্শক, আপনালোক আটাইকে মোৰ এটি সৰু ভিডিঅলৈ স্বাগতম জনাইছো। আমার সকলোৰে মন বর্তমান উগুল থুগুল, কারণ আমার অতিকৈ মৰমৰ আৰু চেনেহৰ বিহুটি যে নেচে ওচৰত। আমি প্ৰতিগৰাকী অসমীয়াৰ বাপতি হাহন হয় এই বিহুটি, আর এই বিহুটি যিহেতু আমার জাতীয় উৎসব, সেয়েহে তিনিওটি বিহুলৈ আমার বিশেষ মৰম আৰু আদৰ আছে। আর আনবেলির দরে এই বেলিও বন্ধু বান্ধবী সকল অতি চমু চাপি আহিছে মাঘৰ বিহু। আর মাঘৰ বিহু যাক আমি সকলোৱে ভোগালী বিহু বুলি কওঁ, কাৰণ আমি সকলোৱে জানো বিহু প্ৰধানত তিনিটা। বহাগ বিহু যাক ৰঙালী বিহু বুলি কোৱা হয়, কাতি বিহু যাক কঙালী বিহু, আৰু সদশেষত মাঘ বিহু যাক ভোগালী বিহু বুলি কোৱা হয়। আৰু প্ৰতিগৰাকী মানুহে যিহেতু খাই ভাল পায়, সেয়েহে এই ভোগৰ উৎসৱ ভোগালী বিহুটি সকলোৰে খুবেই বেছি প্ৰিয়। এই মাঘৰ বিহু কিয় বাৰু ভোগালী বিহু বুলি কোৱা হয়? দৰাচলতে অতি চমুকৈ যদি মই ক'বলৈ লওঁ, তেতিয়াহ'লে বন্ধু বান্ধৱীসকল, এইখিনি সময়তে খেতিপথাৰত ধান বা সকলোবোৰ শস্য চপাই আনি ভঁৰাল ভৰি থাকে, আৰু এইখিনি সময়ত মানুহৰ অভাৱ অনাতন কিছু পৰিমাণে হ'লেও দূৰ হয়। যিহেতু অসম এখন কৃষি প্ৰধান দেশ, সেইকাৰণে কৃষিৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ সুখ দুখ বা ভোগ আৰু বিলাস হয়। সেয়েহে বন্ধু বান্ধৱীসকল, এইখিনি সময়ত সকলোৰে ভঁৰাল পূৰ্ণ হৈ থকা হেতুকে মানুহখিনিয়ে উদৰ পূৰাই এসাঁজ অন্ততঃ খাবলৈকে হাতত ধন থাকে, আৰু যাৰ বাবে এই বিহু দিশ ইমান সুখৰ এটি সময়ত হয় বাবে ভোগালী বিহু বুলি কোৱা হয়, য'ত ধনী কিম্বা দুখীয়া সকলো মানুহে এসাঁজ লগে ভাগে হেঁপাহ পলুৱাই নিজৰ সামৰ্থ্য অনুযায়ী খায়। এতিয়া কথাটো হৈছে, প্ৰায়ভাগ বছৰতে আমাৰ 13 তাৰিখতেই উৰুকা হয়। এইবাৰো বাৰু উৰুকা 13 তাৰিখে হয়নে নে আন কিবা? সেয়েহে বন্ধু বান্ধৱীসকল, বহুত মানুহৰ কনফিউজন লাগি আছিলে, সেইবাবে সকলোৰে কনফিউজন দূৰ কৰাৰ বাবে এই সৰু ভিডিঅ'টি আপোনালোকলৈ আগবঢ়াইছোঁ। দৰাচলতে 2023 বৰ্ষত মাঘৰ বিহুৰ উৰুকা হ'ব 14/1/2023, মানে জানুৱাৰী 14 তাৰিখে হ'ব এইবাৰ উৰুকা, আৰু দোমাহী 15 জানুৱাৰীত। অৰ্থাৎ আপোনালোকে উদৰ পূৰাই লগে ভাগে এসাঁজ খোৱাৰ সেই উৰুকাৰ নিশাটো, য'ত আপোনালোকে ভেলাঘৰত উৎসৱ পালন কৰি বহুত হাঁহি ধেমালিৰে জুইৰ শেক লৈ উৰুকাৰ নিশা পাৰ কৰিব, সেই দিনটো হৈছে 14 জানুৱাৰী। আৰু তাৰ পাছতে আপোনালোকে ডাঙৰৰ আশীষ ল'বলৈকে, ভগৱানক সেৱা জনাবলৈকে, অগ্নিদেৱতাক পূজা অৰ্চনা কৰিবলৈকে যিটো বিহু আমি পালন কৰোঁ, সেয়া হ'ব 15 জানুৱাৰী। অৰ্থাৎ বন্ধু বান্ধৱীসকল, দুমাহী হ'ব 15 তাৰিখ আৰু মাঘৰ 1 তাৰিখ হ'ব 16 জানুৱাৰী। তেন্তে আপোনালোকৰ নিশ্চয় যিখিনি কনফিউজন আছিলে এইবাৰ মাঘৰ বিহু সংক্ৰান্তত নিশ্চয়কৈ দূৰ হ'ল। সেয়েহে বন্ধু বান্ধৱীসকল, মাঘৰ বিহুৰ এক্সক্লুচিভ ভিডিঅ' মই আপোনালোকলৈ লৈ আহিম, সম্পূৰ্ণ নিয়ম কানুন তথা আমি এই মাঘৰ বিহুৰ সেই যিটো ইমোশ্যন, সেই গোটেইখিনি আপোনালোকে সেই ভিডিঅ'টিত পাব। সেয়েহে অতি পলম নকৰি যদি চেনেলত নতুনকৈ আহিছে, চেনেলটি ছাবস্ক্ৰাইব কৰি আগলৈও মোৰ ভিডিঅ'সমূহ মৰমেৰে আঁকোৱালি ল'ব। কমেণ্টত জয় আই অসম লিখি ভিডিঅ'টি লাইক আৰু শ্বেয়াৰ কৰিবলৈকে নাপাহৰিব। ধন্যবাদ।